আত্মিক এখন বিশাল আকাশ, দৰদী কোমল নীলা ৰংসনা। তলৰ সেউজীয়া চোতালখনত সন্ধিয়াটো উজ্বলিছিল দূৰৈৰ জন্তুৰ মৰমত। চন্দ্ৰমা, মাথোন চন্দ্ৰমা, য'ত জোন গলে জোনাকী সপোন ছটিয়াই দিয়ে, সপোন দি থক দুয়োকে সাবটি। কোন সঁচা, সাগৰৰ নীলা নে আকাশৰ নীলা? সাগৰটো সাগৰেই, জোনাকত নাচে। জোৱাৰ ভাটাৰ উন্মাদনাত সপোনৰ থৰকাচুটি হেৰাই। নকবা তুমি, আকাশৰ নীলাওতো মায়া, মাথো মৰিচিকা মায়া। সপোনেই হওক, জীৱনে যদি দিছে দূৰৈৰ জোন, মই উমলি থাকিম সপোনটিৰ হেঁপাহত। ক'লা আকাশত জোনটোতো হেৰাই যোৱা নাই। আঁউসীৰ ক'লাই জানো চুব পাৰে নিশাৰ জোনতৰাৰ মায়াসনা মাধুৰিমাক? জীৱন দিয়া যদি সীমাবদ্ধতা, তেন্তে আকাশৰ নীলা দিয়া, য'ত অমানিশাত নামি আহিব পাৰে চন্দ্ৰমা এটি সপোন হৈ। মেঘে ঢকা আকাশতো বিজুলীৰ চিকমিকনিৰ মায়া। একলা দুকলাকৈ আজিৰ কাঁচি জন্তু চতুৰ্দশীৰ পিছৰ নিশা পূৰ্ণিমা হ'ব। অনেক তৰাৰে আকাশখন তাঁতশালৰ ফুল চানেকীয়া বন কৰা চাদৰ হৈ পৰে। মোৰ সপোনৰ দৰে সাজোনমতি হৈ খেয়ালি কবিতা লিখে অনুভৱৰ চোতালত। এদিনৰ পূৰ্ণিমাও দিব পাৰে দিওঁ বুলি আকাশী পথৰ জন্তীয়ে। হওক আকাশ দূৰণিৰ, সাগৰৰ নীলা স্পৰ্শ কৰিব পাৰিলেও সিটো বহুত লুণীয়া। য'ত সপোন নুফুলে, জীৱন কেৱল আবদ্ধ হয় জটিল সচকিত প্ৰগলভতাত, কিছুমান গতানুগতিক উথপথপত। সেই দূৰণিৰ জন্তীয়েই ভাল সপোন দেখিবলৈ। সাগৰৰ গভীৰতাৰ চাকনৈয়াতকৈ ই দিব পাৰে জোনাকৰ নিবিড়তা, প্ৰশান্তি, বিজুলীৰ চিকমিকনি। ছাঁ পোহৰৰ মূৰে মুঠি সপোন অনুৰাগৰ নিয়ৰত ভিজা। মোৰ যত সপোন নিবতো নোৱাৰা কাঢ়ি। মোৰ কবিতাৰ ছন্দত মই বাৰে বাৰে কলিজাত গুঠিম মোৰ যৌৱনমতী সপোন, মোৰ সমস্ত তৃষ্ণাৰে, অনুৰাগেৰে, অনুভৱৰ মাধুৰিমাৰে।